বুৰ চলে ইফালে সিফালে কোনেও যি নাজানে কোনোতে বলে আৰু কোনোতে চলে কোনো আৰু মহাৰাজ বনে তলে তলে এহি দুখ কৰাজন জাননে বন্ধু সেইজন কোন যিখন চুপ মই ৰাতি খাইছিলোঁ সেই চুপখন বনাইছিলে নাৰায়ণে আৰু চিকেনৰ যোগান ধৰিছিলে পাণ্ডেজীয়ে আৰু সেই চিকেনটো কোন আছিলে জানে আমাৰ ৰঙীলা মই ঠিকেই কৈ আছো মা আৰু বুজাই বুজিও আছে কালিলৈতো ঘৰলৈ অহা একো খবৰ নাই আজি ঘপককৈ কিটচেনলৈ মনত পৰিল যে বাই চান্স তই কিটচেনটোক স্কুল বুলি ভবা নাইতো আৰু খাই থকা বস্তুটো মিড ডে মিল আপুনি এই পইচাটো নাৰায়ণক দিবচোন মই কিয় মানে নাৰায়ণক মই বুজাই দিছো কাহে দিব লাগে আচ্ছা পাণ্ডেজী লগ পোৱা কথাটো কি হ'ল আরে ওহিতো এতিয়া চা হা তোক মই কথাটো বঢ়িয়াকে বুজাই দিছো টাকাটো দিছো মই নামু ভাই নামু ভাই দিব নাৰায়ণক নাৰায়ণে দিব মঞ্জুৰ বাপেকক বাপেকে তাৰ পিছত মঞ্জুক দিব মোবাইলটো মঞ্জুক মোবাইলটো দিয়াৰ পিছত আমাৰ পুনৰ প্ৰেমৰ কথা বতৰা চুৰু হ'ব আৰম্ভ হ'ব আৰু কথা বতৰা চুৰু হোৱাৰ পিছত আমাৰ লগ পোৱাৰ কথাটো ফাইনেল হ'ব তাৰ মানে লং টাইম ইনভেষ্টমেণ্ট এ হ'ব কিতনা টাইম মোক ইনচাল কৰিবি হাই নারায়ণের কারণে মুই ইতনা ইচ্ছা সহ্য করি আসু নারায়ণ আই নারায়ণ নারায়ণ গপকে যে তো কথা তো কই দিলি তো অলপ বেজার না লাগিলে না বেজার লাগিবলে সময় না পালো দেখুন ডাইরেক্ট গই পেটত হে পালাগে সুপ হে আসিলে ওই র র র র গপকে উল্টা খর মাই দিছ যে সদে সদে তই মাজত আহি যাও কারণে আজি বাসি আছে হে পাণ্ডে গেন্দাদাল নহব আৰু নহব আজি গৈয়ে মই অনু আৰু মাক চব কম ইমান মৰম লগা আছিল মোৰ ৰঙীলাটো হেই কুল কুল কালি দেখোন মই তোক বুজাইছিলো যে এইখন জগতত সকলো মাত্ৰ কেইদিনমানৰ আলহী হৈহে আহে সকলোৱে এদিন বিদায় মাগিবই লাগিব বুজিলো এতিয়াহে বুজিছো কি কালি পুৱাই পুৱাই কিয় আত্মা পৰমাত্মা জীৱন দৰ্শনৰ কথা গাই আছিলি বুজিলি যদি ভাল কথা এতিয়া আমি কি কামত আহিছিলো সেইটো কামত যাব পাৰোঁনে বল বল কিন্তু কি কামত আহিছো সেইটো তইহে জান মই নাজানো আরে বুঝাই কৈ আছো ন বল পাণ্ডেজী কক হৈ নারায়ণ তই মোৰ জীৱনৰ লগত কাহে এনেকে হঠালি পঠালি কৰি থাকো হাই মই আপোনাৰ জীৱনত কি অথালি পথালি কৰিলো আরে শুন মানুহৰ জীৱনত ঘাত প্ৰতিঘাত বহুত থাকে হ্যাঁ কটিয়াবা কটিয়াবা কোনো মানুহ বুঢ়া হৈ মৰে আৰু কোনো মানুহ বুঢ়া হ'বকে নাপায় পহলেহি মৰি যায় ইয়াত তই আৰু মই কোনো কামেই কৰিব নোৱাৰোঁ এই সেইটো কথা মই জানো কি নতুন কথা কৈছেনো হয় নেকি সেইবিলাক কথা তই যদি জানয়ে তেনেহ'লে মঞ্জুলিকাৰ বাপেকৰ পৰা আমাৰ নমু ভাইজীৰ চিকিৎসাৰ কাৰণে তই কাহে টকা ধাৰ লৈ লৈছিলি পাণ্ডেজী চাব দেই আপোনাৰ মুখখন আৰু মোৰ এই হাতাখনৰ মাজত পইণ্ট ব্লেংক ৰেঞ্জৰ ডিষ্টেন্স আছে আপোনাৰ এটা ভুল ডিসিশনে আপোনাৰ মুখ উলিয়াব নোৱাৰা কৰিব পাৰে এক ৰব চিধা চিধিকে কওক কেছটো কি নহলে এনেই মোৰ গৰম তেলো আছে কোনটো লাগে বা আপোনাক হুইচ ওৱান ডু ইউ প্ৰেফাৰ কাকা নাই নাই তেল মাৰি দিম নে হাতা মাৰি দিম নেলাগে নেলাগে শান্ত হৈ যাওক তই মোক এটা কথা কচোন কি তই যে মোৰ লগত সদায় সদায় এনেকে ঘূৰি ফুৰ তোৰতো কোনো চিকিউৰিটি নাই তইতো তাতে মিনিষ্টাৰৰ জীয়েক তোৰ মোৰ লগত এনেকে পনপনাই ঘূৰি ফুৰিবলৈ ভয় নালাগেনে কিয় ভয় লাগিব কোনে জানে মই যে মিনিষ্টাৰৰ জীয়েক বুলি আৰু মোৰতো ছ'চিয়েল মিডিয়াও নাই আৰু থাকিল অনুৰ লগত ফটো কেইখন সেইবিলাকচোন ঘৰতে থাকে আৰু
মোৰ সিকিউৰিটি কথা কাৰণে তো চিন্তা কৰিবই নালাগে তই দেখোন আছ হেতু কাৰণে আৰু এটা কথা নবদলাবি আমি কোট গৈ আছো হেতু ক হিদনা জিতু লৰাৰ জহত মোৰ এটো অৱস্থা হল তাৰ খবৰটা লবলৈ যাও ৰিয়েলি মোৰ তাক লগ পাবলৈ ইমান মন গৈ আছিল মান কিউট পোৱালিটো ন কিউট ডাল নহয় খনি পোৱালিটো ঠিক এনেকে কব নাপায় অহ হব বাৰু কিউটো দুখ পাইছিলে তারনো কি কন্ডিশন তাকে খবরটা লয়ে কিন্তু এনেকে খালি হাতে যাবি জানো কিবা ফলমূল চকলেট লৈ যাও পয়সা আছে বাৰু মোৰ লগত তেনহলে ফার্স্টত আমি ফলমূল খিনি কিনি ল তাৰ পিছত তে পান আঙ্কলৰ পা পোৱা পয়সা খিনি ষ্টৰিটো কবি তয়ো যে মানে এই বুড়ো পাই কো বস্তু দিলি নহয় ন তুই পান্ডেজি এটা কথা চাব দেই মই হলো আপোনাৰ হব লগা দাদা সহুৰ দাদা চাচুর আর মোর জুয়াইর গালত গরম হাতার দাগ গরম তেলর দাগ থাকাটো মই কেতিয়াও সহ্য নকৰো নেভার নেভার পান্ডেজি সরি সরি একদম সরি ভাই এতে না খং নাখাবি না হরে নারায়ণ তই তো না জানো মই পুরা প্রেমত ফান্ড বনি গেছো রে হ্যাঁ কি বনিছে ফান্ড জেনারেলি মানুষ প্রেমত অন্ধ হয় আপুনি আকৌ ভণ্ড হৈ পণ্ড হৈ গৈছে পণ্ড পণ্ড আচ্ছা মোৰ ভুল হৈ গ'ল তই মোক মাফ কৰি দে হা কিন্তু দোষটো তৰে হয় মোৰ কি দোষ মোৰ কি দোষ একমাত্ৰ তোৰ কাৰণে মই পঞ্জৰ লগত কথা পাতিব পৰা নাই মোৰ খং উঠি গৈছিল হে এইবিলাক বাদ দিয়ক অভাৰ এক্টিং পইচাৰ মেটাৰটো কি কওকচোন আরে ভাই তই যে নমুজি চিকিৎসার কারণে মঞ্জুলিকার পরা টাকা ধার লৈছিলি মই আরে হেতু মঞ্জুর টাকা নাছিল তো তাই বাপেকর পরা উধার লৈ হেই টাকাটো তোক দিছিল ও হয় নেকি ও আরে উসকে বাদ বাপেকে টাকাটো নুপুয়ার পরা বহুত খং করিছে আর মঞ্জুর পরা মোবাইল তো রাখি থৈ দিছে সেই কারণে মই মঞ্জুর লগত কথা পাতিব পরা নাই ওহো লেটে তার পিছত কি হবো আরে আরে তাই মোক পুরা কসম দিছে কে পয়সা তো মই তোর হাতত নিদিউ মই সেই কারণে নমুজির হাতত ডাইরেক্ট ডাইরেক্ট পয়সা তো দি আহিছো নমুদার হাতত আপনি পয়সা তো দি দিলে হ হ আচ্ছা আচ্ছা মই বুঝি পাইছো অলপ অলপ দে হেই কর আপনার লগত মোৰ কথা এটা আছে অলপ বলকচোন বাহিৰত বলক পাপা হৈছে চিম্পল ড্ৰাইভাৰ ডিউটিতে আছে হেদিনা বেছি দুপোৱা নাছিলো তথাপিও মোক ছেভ কৰাৰ কাৰণে থেংক ইউ এতিয়া কোৱা কি খাবা চাহ কফি কল্ড ড্ৰিংকছ পাণ্ডে দুখ লগাই থোৱা নাছিলে জানো মোৰ ওচৰত হস্পিটেলত তাতে মোৰ হাতত পইচা নাছিলে সেইটো কাৰণে উলিয়াই ল'লো আৰু তই এইবিলাকত মাথা মাৰিব নালাগে নহয় ঠিক আছে আমি ল'ৰাটোক লগ কৰি ক'ত যাম এই লগটোতো কৰি লওঁ তাৰপিছত আৰু ভগৱানে কোনফালে নিয়া দেখা যাব আৰু আৰে ভাই কোনফালে যাব লাগে ক ক'তো যাব নালাগে ইয়াতে ৰখক চাওক দেই পাণ্ডেজী মই আপোনাৰ যে হৃদয়খন ইমান কঠোৰ ভাবাই নাছিল কাহে যিজন নমুদাৰ কাৰণে আজি আপুনি মঞ্জুলিকাৰ গিৰিয়েক হিচাপে মোৰ জোঁৱাই হিচাপে পৰিচয় দিব পাৰিছে সেইজন নমুদাৰ কাৰণে অলপ পইচা লৈ সহায় কৰাৰ কাৰণে মোৰ আপুনি কলাৰত ধৰিলে আরে নারায়ণ তুই না জানো আরে মই প্রেমত পুরা পাগলা হয়ে গেছো তুই কটিয়াও প্রেমত পড়া নাই তো আরে মঞ্জুলিকার প্রেমত মই এতনা পাগলা হয়ে গেছো এতনা পাগলা হয়ে গেছো কে মই কা করেছো মই কোনো গম পোয়া নাই সাও এই উপায়টো অকল নমুদার ওসরতে আছে পাহরি না যাব আকু নারায়ণ ক মই কা করিব লাগি ক চাওক দেই পাণ্ডেজী আপুনিতো জানেই নমুদাই এঞ্জেল মানে পৰীৰ পূজা কৰে
আপুনি যদি নমুদাক রিকুয়েস্ট করে ডাইরেক্ট কৰিৰ লগতে গোটেই সেটেল কৰি লব পাৰে, আলোচনা এটা কৰি লব পাৰে, তেতিয়া আরে এটি কেনেকে সম্ভব রে? অসম্ভব ইয়াত একো নাই, কিন্তু নমুদাই বা ইমান রিক্স লয় নে নলয় সেইটো মই নাজানো দেই। রিক্স কি হয়? রিক্স কিয় এইবিলাক কৰিবৰ কাৰণে পূজা কৰিব লাগিব। হ্যাঁ, পূজাত যদি অলপো গণ্ডগোল হৈ যায় আৰু পৰীৰ যদি খং উঠি যায় তেতিয়াতো খেল বেলেগ হব ন। সো মই কৈছো নমুদাই রিক্সটো লব নে নাই মই নাজানো। কি গ্যারান্টি আছে এইখন গেটতে রুই আছিলে কারণে এইটো ঘর লড়াটো ঘর বলি? নারায়ণ অঙ্কলে কইছিল নহয় এইখন ঘরের ভাড়া ঘর এটা থাকে বলি। এটা কি কইবি? তাই সোমাই যাও নেকি? সোমাই যাও। নমস্কাৰ, মোৰ নাম আয়ুষ্মান, ঘৰ বাবুল বুলি মাতো। বাবু বুলি আমাৰ ঘৰত বৰ্তমান দুইজনে, পাপা মই। পাপা হৈছে চিম্পল ড্ৰাইভাৰ, ডিউটিতে আছে। সেইদিনা বেছি টোপোৱা নাছিলো, তথাপি মোক ছেভ কৰাৰ কাৰণে থেংক ইউ। এতিয়া কোৱা কি খাবা? চাহ, কফি, কল্ড ড্ৰিংকছ? প্ৰথমতে বাবা তয়ে পানী অকণমান খাই ল নেকি? বহুত কথা কৈছ তই, ডিঙি শুকাই গৈছে চাগে তোৰ। এতিয়া কি খাবা কোৱা? চাহ কফি খাবলে নেজে বনাই খাবলৈ? অঁ, কল্ড ড্ৰিংকছ খাবলে মই আনি দিলে পাৰিম বাৰু। আইঅ, ইমান সৰু টিকলি ল'ৰাটোৱে আমাক চাহ কফি বনাই খুৱাব নালাগে দিয়া। নাই নাই, খাব লাগিব। তোমালোকে একো খোৱা নাই বুলি গম পালে পাপায়ে মোক খুব গালি পাৰিব। এতিয়া কোৱা কি খাবা? তেতিয়াহ'লে তুমি কল্ড ড্ৰিংকছকে আনা যোৱা। অ'কে। এই কুহু, এই খবৰ খাতি ল'লো, এতিয়া যাওঁ তো। এই ৰচুন ৰ, ইমান কিউট পোৱালিটো, ইয়াৰ লগত কথা পাতি মজা লাগিছে। গ'লো মলো একদম। মই যে কৈছিলো, মই যদি কেতিয়াবা বিপদত পৰো বাবাই কিবা নহয় কিবা এটা ৰাস্তা দেখুৱাব বুলি। তাকে, এইবাৰহে একো ৰাস্তা নেদেখালে। ৰাস্তাহে দেখুৱা নাই, ডাইৰেক্ট এড্ৰেছলৈকে পঠিয়াই দিলে ঐ। মানে এইফালে চা, এইখন চা।
কোল্ড ড্রিঙ্কস। ভাবনা ছোৱালী নহয় মানে বোৱাৰী হয় ছাৰ, বাচ্চা এটাও আছে। অঁ, আপুনি বিশ্বাস নকৰিব বুলি ভাবিয়েই মই সিহঁতৰ ফেমিলিৰ ফটোখন মাৰি আনিছোঁ মোবাইলত। কি কম, অঁ ছাৰ মই ইয়াতকৈ ছিৰিয়াছ আৰু সঁচা কথা আগতে কেতিয়াও কৈয়ে পোৱা নাই। আচ্ছা তহঁত এতিয়া আছ ক'ত? আমি দুইটা মানে কুঁহি আৰু মই সিহঁতৰ ঘৰৰ পৰা ওলায়েই আহিছোঁ। ভাবনা ছোৱালী নহয় মানে বোৱাৰী হয় ছাৰ, বাচ্চা এটাও আছে। অঁ, আপুনি বিশ্বাস নকৰিব বুলি ভাবিয়েই মই সিহঁতৰ ফেমিলিৰ ফটোখন মাৰি আনিছোঁ মোবাইলত। এই শুনচোন, তই 100% চিয়'ৰ নে সেইজনী যে ভাবনা? ছাৰ মইতো 100% চিয়'ৰ ছাৰ, আপুনি বিশ্বাস নকৰেতো মোৰ কথা। তেতিয়াহ'লে সেই কুঁহি মুখেৰে শুনক। হেল্ল' আংকল, সেই এক্সিডেণ্টৰ বাচ্চাটোৰ মাক ভাবনা আণ্টিয়ে হয়, মই ফুল গেৰাণ্টি দিব পাৰিম। আচ্ছা এই হাজবেণ্ডজনে কি কৰে? ড্ৰাইভাৰ, তেখেত ঘৰত নাছিলে কিন্তু তেওঁ ডিটেইলছবোৰ লৈ আহিছোঁ যাতে পিছত কণ্টেক্ট কৰিব পাৰোঁ। গুড গুড গুড। আচ্ছা এই নমুক ফোনটো দিয়া। অঁ ছাৰ। শুন, এই কথাখিনি তই এতিয়া কাকো নক'বি। অঁ, এই গোটেই কেছটো মই নিজে হেণ্ডেল কৰিম, বুজি পালি? আৰু শুন, তহঁত যিমান পাৰ সোনকালে তাৰ পৰা ঘৰলৈ আহ। অঁ অ'কে ছাৰ, বল বল বল। মানুহজন ইয়াতে আছে, দেখিছেনে? নুসুধে নেমেলাকে বৰষুণ চাই ঘপককৈ গুচি আহিছে, কি চাই আছে? ধৰি, মই বাৰে বাৰে কওঁ নে আপোনাক যে মোক আপুনি বুলি নামাতিব নামাতিব নামাতিব। বৰষুণ আহিল আহিল, বৰষুণৰ কাম বৰষুণে কৰিব। এই হ'ব দিয়ক, কি চাই আছে? কি চাই আছে মানে, এই ৰঙত ইমান ধুনীয়া ধুনীয়া ধাৰাবাহিকবিলাক দি থাকে ন, চায়েই মজা লাগে। নতুন কিবা আহিছে নেকি? নতুন কিবা মানে, অঁ 30 তাৰিখৰ পৰা আকৌ এখন নতুন চিৰিয়েল আহি আছে, নামটো হ'ল কুৰুজমুখী। 30 তাৰিখ মানে এই ছেপ্টেম্বৰ 30 তাৰিখ। অঁ, এইখন আপোনাৰ ডেইলি দিব, প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈকে 8টা বজাত একদম দিবই। আচ্ছা এই কেইটা বজাত বুলি ক'লে? 8টা বজাত সন্ধিয়া সন্ধিয়া, অঁ সোমবাৰৰ পৰা শনিবাৰলৈকে। এই নামটো কুৰুজমুখী। কুৰুজ, অঁ আচ্ছা আচ্ছা আচ্ছা। এতিয়া এতিয়াই নমুনায়নখন চাব। অঁ মুখ বন্ধ উপরে খালি মুন্ড, মাত আছে মুখ বন্ধ উপরে খালি মুন্ড, বারে বারে হেরাই যাই সন্ধ, বারে বারে হেরাই যাই সন্ধ। ভগৱানেহে জানে আৰু।